তো আমি যাব লৈছোঁ এতিয়া বগীবিল ফাৰ্ম বোৱাৰী ষ্টাৰ্ট কৰিব লৈছোঁ, ইয়াৰ পৰা ওলাব লৈছোঁ বিদ্যা, ইয়াৰ পৰা ইয়াৰ পোৱালি দি আছে, ইয়াৰ আমি গাড়ী ষ্টাৰ্ট কৰিব লৈছোঁ আৰু, মই গাড়ী ষ্টাৰ্ট কৰি যাব লৈছোঁ আৰু, যাব লৈছোঁ আৰু এই বিদ্যা ওলাই আহিলে যাব লৈছোঁ আৰু বগীবিল ফাৰ্মলৈ আমি। হেল্ল' গাইজ, আমি এতিয়া চক ফাৰ্ম আহি পাই গৈছোঁ, এই ফাৰ্মত আহি পালোহি, এই চক আহিব লৈছোঁ আৰু, এই নামি আছোঁ আৰু আমি লাহে লাহে ফাৰ্মলৈ। ছাগলী অলপ আছে, কুকুৰা অলপ আছে, আমাৰ বিছজন নামি নামি গৈ আছে দেই চিতললৈ। এয়া অলপ গাড়ীতে আহিলোঁ, আহি কিনে এতিয়া আমি বেগটো পাহৰি গৈছিলোঁ, বেগটো লৈ ল'ম, আজি আমি মাছ ধৰিম বুলি ভাবিছোঁ। তাৰ নামি গৈ আছোঁ, এই চক আমি গৈ আছোঁ এতিয়া, গৈ গৈ কাৰণ ছাগলীখিনি চৰি আছে, সেইটো ফাৰ্মটো বগৰী গছ, বগৰী লাগিছে, এইটো পানী লাইন বুলি পানী গৈছে, সেই ফাৰ্মত থকা ল'ৰাটো এইচক, এইচক ফাৰ্মত থকা ল'ৰাটো, অঁ দেখিছে আহি আছে, আমি গৈ আছোঁ, এইচক ফাৰ্ম ফাৰ্মত আহি আছোঁ, আহি আছোঁ এইখিনি ছাগলী, এইখিনি কুকুৰা, কুকুৰাখিনি চাওঁ, কুকুৰা গাইজ চাওক, আমাৰ কুকুৰাখিনি ফাৰ্মত, ফাৰ্মত কুকুৰা কেনেকৈ ধান চাউল খাইছে চাওক, কুকুৰা এইটো হাঁহ এজনী, ছাগলী ধান খাইছে কুকুৰা চবে, এইটো আমাৰ শিৱ মন্দিৰ,